ধরো কর শ্রেণীবদ্ধ হচ্ছে। মানে তিনিটা ধারক নলো, ক্যাপাসিট্যান্স C1, C2 এন্ড C3, আর ইহঁতক মই এটা সাপ্লাইৰ লগত কানেক্ট কৰি দিলোঁ নেকি। তো এতিয়া চোৱা, এই সাপ্লাইটো সাপোজ ধৰা কিউ এমাউণ্ট অফ আধান প্ৰভাইড কৰিব পাৰে, দিব পাৰে। এতিয়া চোৱা কি হয় আচলতে, এই যিটো ধনাত্মক ধনাত্মক ছাইড আছে, পজিটিভ পাথখনে ইয়াতে নিগেটিভ আধান ইনডিউচ কৰিব, অৰ্থাৎ নিগেটিভ কিছু আধান ইয়াতে আৱিষ্ট কৰিব। বাকী এই পাতৰ পজিটিভ যিখিনি আধান, সেইখিনি পজিটিভে বিকৰ্ষণ কৰে, সেইকাৰণে এইখন পাত কি হ'ব, আৱিষ্ট হ'ব পজিটিভভাৱে। এতিয়া ধৰা এই বেটাৰীৰ এই যিটো ধনাত্মক অংশ, এই ধনাত্মক অংশ ইয়াতে ধৰা কি পৰিমাণৰ আধান দিছে, যেতিয়া ইনডিউচড হ'ব এইখন পাতত, ঋণাত্মক আধানবোৰ যেতিয়া ইনডিউচড হ'ব, একে পৰিমাণৰ আধান ইয়াতে পোৱা যাব এইখন পাতত, আৰু একে পৰিমাণৰ আধান ইয়াতে এইখন পাতত আহি পেলাই আৱিষ্ট হ'ব। তো ইয়াতে যদি কিউ এমাউণ্ট অফ আধান থাকে, তেতিয়াহ'লে ইয়াতো কিউ এমাউণ্ট অফ আধান থাকিব এইখন প্লেটতো। ইয়াতো যদি কিউ এমাউণ্ট অফ থাকে পজিটিভ, তেতিয়াহ'লে ইয়াতে আৱিষ্ট হ'ব নিগেটিভ কিউ এমাউণ্ট, হয় নহয়? আকৌ ইফালে দি গৈ পেলাই এইখন নিগেটিভ আৱিষ্ট কৰিব ইয়াতে পজিটিভ কিউ এমাউণ্ট এখন। অৰ্থাৎ প্ৰতিটো ধাৰকত মুঠ আধানৰ পৰিমাণ কিমান হ'ব, কিউ। ঠিক আছে, মুঠ আধানৰ পৰিমাণ কিউ হ'ব। এতিয়া যদি মুঠ আধানৰ পৰিমাণ প্ৰতিটো ধাৰকত একে হয়, তেতিয়াহ'লে এই যিটো চাৰ্কিট দেখিছা, বৰ্তনী দেখিছা, ইয়াৰ মাজতে একে পৰিমাণৰ প্ৰবাহ বব, হয় নহয়? আমি জানো যে I = Q/T, তো কিউ যদি একে হয় তেতিয়াহ'লে প্ৰবাহ একে হ'ব। অৰ্থাৎ শ্ৰেণীবদ্ধ সজ্জাত কি হয়, প্ৰবাহৰ মান একে থাকে। সেইটো আমি ক্লাছ টেনতে পাইছিলোঁ, যেতিয়া আমি ৰেজিষ্টেঞ্চৰ শ্ৰেণীবদ্ধ সজ্জা পঢ়িছিলোঁ। ধাৰক এই প্ৰথম যিটো ধাৰক আছে, তাৰ দুই মূৰত যিটো পটেঞ্চিয়েল, চাপ'জ মই এ বুলি নাম দিলোঁ এইটো বিন্দুক, এইটো বিন্দুক বি বুলি ক'লোঁ, এইটোক চি আৰু এইটোক ডি বুলি ক'লোঁ। এই এ বিৰ মাজত, এ আৰু বিৰ মাজত, ইয়াৰ মাজত যিটো পটেঞ্চিয়েল হ'ব, ইয়াৰ মাজত পটেঞ্চিয়েলটো বেলেগ হ'ব, ইয়াৰ মাজত পটেঞ্চিয়েলটো বেলেগ হ'ব। কিয়? কাৰণ বেলেগ বেলেগ কেপাচিটি লৈছে। সেয়েহে তো মই কি লিখিম, তো মই এনেকৈ লিখোঁ, C1 দুই মূৰত বিভৱ V1, C2 দুই মূৰত বিভৱ V2, C3 দুই মূৰত বিভৱ V3। তেতিয়াহ'লে মুঠ বিভৱ কিমান চাপ্লাই কৰিছিলে, ভি। চ' V1 প্লাছ V2 প্লাছ V3। আকৌ যিহেতু প্ৰতিটোতে আধান একে হয়, আমি জানো যে C = Q/V, চ' V = কিমান হ'ব, Q/C, হয়? ধৰা চাপ্লাই কিউ এমাউণ্ট অফ আধান প্ৰভাৱ দিছে, চ' Q/C হ'ল সমতুল্য ধাৰকৰ মান। চ' কিউ একে পৰিমাণৰ আধান, C1 ইয়াতে ধাৰকৰ মান C1, এই V1ৰ ঠাইত মই এইটো লিখিছোঁ Q/C। এতিয়া কিউ ইয়াতে আধানৰ পৰিমাণ কিউ, আৰু ইয়াতে ইয়াৰ কেপাচিটেঞ্চ কিমান, ধাৰকত্বৰ মান C1, তো মই C1 লিখিছোঁ। ইয়াৰ ক্ষেত্ৰত কি হ'ব, Q/C2, ইয়াৰ ক্ষেত্ৰত Q/C3। তেতিয়াহ'লে কেনেকুৱা হ'ব ফৰ্মুলাটো, ফৰ্মুলাটো এনেকুৱা হ'ব, 1/C = 1/C1 প্লাছ 1/C2 প্লাছ 1/C3। এইটো হ'ল সমতুল্য ধাৰকৰ প্ৰকাশ ৰাখি, যেতিয়া শ্ৰেণীবদ্ধ হৈ থাকিব। এইটো এনেকুৱা ধৰণৰ প্ৰকাশ ৰাখি তোমালোকে পাইছিলে ৰেজিষ্টেঞ্চত, যেতিয়া ৰেজিষ্টেঞ্চ সমান্তৰাল অৱস্থাত আছিলে। তো ৰেজিষ্টেঞ্চৰ সমান্তৰাল যিটো সজ্জা, সেইটো কেপাচিটেঞ্চৰ শ্ৰেণীবদ্ধৰ নিচিনা হয়। এইটো হ'ল এতিয়া 2 নম্বৰ ধাৰকৰ সমান্তৰাল সজ্জা। এতিয়া মই তিনিটা ধাৰক লৈছোঁ, এই তিনিওটা ধাৰক মই সংযোগ কৰি দিছোঁ এটা চাপ্লাইৰ লগত, এইটো পজিটিভ এইটো নিগেটিভ। ইয়াক মই C1 বুলি কৈছোঁ, ইয়াক C3। এতিয়া এই C1ক আধানৰ যিটো পৰিমাণ, C2ত আধানৰ পৰিমাণ বেলেগ হ'ব, C3ত আধানৰ পৰিমাণ বেলেগ হ'ব। কাৰণ তুমি চাপ্লাই যিটো কৰিছা, সেই চাপ্লাইত যিটো পৰিমাণৰ আধান আছে, সেই আধানখিনি আহি আহি তিনিওটা ধাৰকৰ মাজত বিতৰণ হ'ব, তিনিওটা ধাৰকৰ মাজত বিতৰণ হ'ব। অৰ্থাৎ কিউ পৰিমাণৰ আধান যদি চাপ্লাই কাৰণ দিয়ে, তেতিয়াহ'লে তিনিওটা ধাৰকৰ মাজত এনেকৈ বিভক্ত হৈ থাকিব।
কিন্তু ইয়াতে সমান্তৰাল সজ্জাত এটা বস্তু তোমালোকে গম পাবা যে প্ৰতিটো ধাৰকৰ দুই মূৰত বিভৱৰ পৰিমাণ সিমানেই হ'ব, কাৰণ ই সমান্তৰাল সজ্জা। তেতিয়াহ'লে সমান্তৰাল সজ্জাত কি একে, বিভৱ একে, কি বেলেগ, আধান বেলেগ বেলেগ। তেনেদৰে তোমালোকে পাইছিলা ৰেজিষ্টেন্সৰ ক্ষেত্ৰত কি বেলেগ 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 আছিলে, প্ৰবাহ বেলেগ বেলেগ আছিলে, কি একে আছিলে, বিভৱ একে আছিলে। তো এতিয়া আমি ফৰ্মুলা ইউজ কৰিম, চি ইকুৱেল টু কিউ বাই ভি, চ' কিউ ইকুৱেল টু চি ভি। এতিয়া এইটো সমতুল্য ৰোধৰ কাৰণে কিউৰ মান এইটো লিখিম মই, চি ইনটু ভি কিউ ওৱান, অৰ্থাৎ ইয়াতে ধৰা কিউ ওৱান, ইয়াতে ধৰা কিউ টু, ইয়াতে ধৰা কিউ থ্ৰী। চ' কিউ ওৱান, কিউ ওৱান মিনছ ইয়াৰ কেপাচিটেন্স কিমান, ইয়াৰ ধাৰকত্বৰ মান কিমান, চি ওৱান, ইয়াৰ ৰিকুৱেষ্ট ভল্টেজ কিমান, একেই। চ' চি ওৱান টু ভি, চি টু ভি, চি থ্ৰী ভি, ভি ভি কেঞ্চেল যাব, তো একেবাৰে ৰেজিষ্টেঞ্চ এনেকুৱা হ'ব। ঠিক আছে, এইটো হ'ল সমান্তৰাল সজ্জাত। হ'ল, এই বৰ্তনীটোত কেপাচিটাৰ চি, চি এন চি তিনিটা কেপাচিটাৰ অৰ্থাৎ ধাৰক সংযুক্ত কৰা হৈছে ইয়াৰ সমতুল্য ধাৰকৰ মান নিৰ্ণয় কৰা, ইয়াৰ সমতুল্য ধাৰকৰ মান এ আৰু বি বিন্দুৰ মূৰত নিৰ্ণয় কৰা কিমান হ'ব। এতিয়া দেখা যায় যে এই চি আৰু চি এইটো কিহত আছে, শ্ৰেণীবদ্ধ সজ্জাত আছে, আৰু ই কিহত আছে, ই ইহঁতৰ লগত সমান্তৰাল আছে। চ' প্ৰথমতে আমি এই দুটা কৰি লওঁ, তো চি ইহঁতে এই দুটা শ্ৰেণীবদ্ধ আছে, তো ইহঁতৰ সমতুল্য শ্ৰেণীবদ্ধৰ কাৰণে শ্ৰেণীৰ কাৰণে ওৱান বাই ইয়াক চি ওৱান বুলি কৈছোঁ, তো ইয়াৰ কেপাচিটেন্স ধাৰকত্ব চি, ইয়াৰো চি, চ' চি বাই টু, চ' ইহঁতৰ দুই মূৰত সমতুল্য ধাৰকৰ মান চি বাই টু। এতিয়া মোৰ ডায়েগ্ৰামটো চেঞ্জ হ'ব, এইটো চি বাই টু হ'ল, এইটো চি। এতিয়া এইদৰে কেনেকুৱা আছিলে, সমান্তৰাল আছে, সমান্তৰাল যদি থাকে ইহঁতক কি কৰিব লাগিব, যোগ কৰিব লাগিব কেৱল, এইটো হ'ল প্ৰশ্ন। প্ৰশ্নটো হ'ল এনেকুৱা, সমান্তৰাল সজ্জাত চাৰিটা ধাৰক সংযুক্ত কৰা হৈছে, ওৱান পিকো ফেৰাড, এইটো মান টু পিকো ফেৰাড, থ্ৰী পিকো ফেৰাড, ফ'ৰ পিকো ফেৰাড, ছাপ্লাই দিয়া আছে 200। এই গোটেইকেইটা কেনেকুৱা সংযোগ হয়, কেনেকুৱা শ্ৰেণীবদ্ধ নে সমান্তৰাল, সমান্তৰাল সজ্জাত হৈ আছে, তোমাক উলিয়াব দিছে ইকুইভেলেণ্ট কেপাচিটেঞ্চ, প্ৰথমতে উলিওৱা ইকুইভেলেণ্ট কেপাচিটেঞ্চ অৰ্থাৎ সমতুল্য ধাৰকৰ মান কিমান হ'ব, সমতুল্য ধাৰকৰ মান যোগ কৰি দিয়া, শ্ৰেণীবদ্ধ সমান্তৰাল যিহেতু আছে, ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ কিমান হ'ব, এইটো হৈছে 7, 8, 9 পিকো ফেৰাড, এইটো হ'ল সমতুল্য ধাৰকৰ মান, সমতুল্য ধাৰকৰ মান পালা, তো ইয়াৰ ফিগাৰটো এনেকুৱা হ'ব, 200 ভল্ট, এইটো কিমান পালা, 10 পিকো ফেৰাড, সমতুল্য ধাৰকৰ মান। এতিয়া তুমি ইয়াতে ধাৰক দিয়া আছে, ভল্টেজ দিয়া আছে, আধান উলিয়াব পাৰিবা। চ' চাৰ্জ চি ইকুৱেল টু কিউ বাই ভি, তো কিউ ইকুৱেল টু কিমান হ'ব, চি ইনটু ভি, চি মান কিমান দিয়া আছে, 10 ইনটু পিকো ফেৰাড, 10^-12 পিকোটো ফেৰাড হৈ গ'ল, এণ্ড ভল্টেজ কিমান আছে, 200। চ' 2×10^2, ইয়াতে এটা দুটা তিনিটা, তিনিটা যাব ইয়াৰ পৰা, দুটা তিনিটা গ'লে -9 কুলম্ব, ইমান পৰিমাণৰ আধান এই গোটেই চাৰ্কিটটোত আছে, ইমান পৰিমাণৰ আধান। প্ৰত্যেকটো কেপাচিটাৰ, প্ৰত্যেকটো ধাৰকৰ মাজত কিমান পৰিমাণৰ আধান আছে সেইটো উলিয়াব লাগে। ঠিক আছে, এইটো হ'ল টোটেল চাৰ্জ। চ' প্ৰতিটো ধাৰকৰ একৰছত কিমান আধান আছে, চ' মই যদি কিউ ওৱান বুলি কওঁ, ইয়াৰ ভিতৰত থকা আধানৰ পৰিমাণ সমান্তৰাল কি আধানবিলাক আধানৰ পৰিমাণ বেলেগ বেলেগ হয়, তো ইয়াৰ একৰছত আমি কেপাচিটেঞ্চ জানো, ভল্টেজ জানো, চ' কিউ ইকুৱেল টু চি ইন টু ভি, ইয়াৰ চি কিমান, 1 পিকো ফেৰাড, পিকো মিনছ 10^-12, হয় ভল্টেজ কি, 200, কিমান হ'ব তেতিয়াহ'লে, 2×10^2, কেতিয়া যাব, 2×-10 কুলম্ব, চ' ইয়াৰ ক্ৰছত আধান কিমান হ'ব, কিউ ওৱান, কিমান হ'ল। চিমিলাৰলি দুই নম্বৰটোৰ কাৰণে, চ' 2×10^-12 200, চ' এইটো কিমান হ'ব, 2×4×10^-10 কুলম্ব। ঠিক আছে, তিনি নম্বৰটোৰ কাৰণে, 3×10^12, চ' 6×10^-10 কুলম্ব। চাৰি নম্বৰটোৰ কাৰণে,
ছয় নম্বৰটো কাৰণে ফ'ৰ ইণ্টু টেন টু দি পাৱাৰ মাইনাছ টুৱেল্ভ ইণ্টু টু হাণ্ড্ৰেড হয়নে এইট টেন টু দি পাৱাৰ মাইনাছ টেন কৰক তিনিটা কেপাচিটাৰ আছে ইয়াতে এনেকৈ কানেক্ট কৰি দিলোঁ ঠিক আছে চবৰে ভেলু একে তেতিয়াহ'লে ইকুইভেলেণ্ট উলিয়াব লাগে একক্ৰছ দিছ একক্ৰছ এ আৰু বি ঠিক আছে তিনিটা কেপাচিটাৰ আছে তিনিওৰে মান একে যদি হয় এনেকৈ চাৰ্কিটটো দিয়া আছে উলিয়াব লাগে ইকুইভেলেণ্ট কেপাচিটেঞ্চ ধাৰকৰ ধাৰকত্বৰ মান এ আৰু বি বিন্দুত এতিয়া ইয়াতে চোৱা ধৰা মই ইয়াতে এটা ভল্টেজ অৰ্থাৎ বেটাৰী এটা কানেক্ট কৰি দিছোঁ তেতিয়াহে কানেক্ট যাব ইয়াৰ মাজেৰে তো এই যিটো এণ্ড কানেক্ট হৈছে ইয়াতে যিটো ভল্টেজ পজিটিভ তো এইটো পজিটিভ হ'ব অৰ্থাৎ ইয়াৰ যদি ভল্টেজ পজিটিভ অৰ্থাৎ ইয়াৰ যিটো ভল্টেজ হয় এই চেলটোৰ তো ইয়াৰ ভল্টেজ কি হ'ব এই যিটো ভল্টেজ পাবা তুমি এই ভল্টেজটো চবতে একে হ'ব এইটো বিন্দুটো একে হ'ব হ'লে এইটো বিন্দুটো একে হ'ব অৰ্থাৎ এই ভল্ট এই বিন্দুটোত যদি মই ভল্টেজ ভি এ বুলি কওঁ এইটো বিন্দুত তেতিয়াহ'লে এইটো বিন্দুটো ভি এ হ'ব তাৰমানে ইয়াৰ ভল্টেজ আৰু ইয়াৰ ভল্টেজ একে তাৰমানে কথা তেনেকুৱা ইয়াৰ বিভৱ যিমান ইয়াৰ বিভৱ সিমান এইটো বিন্দু যদি বিভৱ ধৰা ভি বি হয় তেতিয়াহ'লে ইয়াতো ভি বি হ'ব তাৰমানে ইয়াতো ভি বি হ'ব অৰ্থাৎ এইটো বিন্দু বিভৱ আৰু এইটো বিন্দু বিভৱ একে হ'ব তাৰমানে এইটো বিন্দু একে হয় নাই তো আমি কি পালোঁ আমি পালোঁ যে এইটো বিন্দু এইটো যদি এ হয় এইটো বিন্দু এ হ'ব আৰু এইটো বিন্দু এ হ'ল এইটো বিন্দুৰ লগত এইটো বিন্দু কানেক্ট হৈ আছে এতিয়া এ আৰু বিৰ মাজত যিবিলাক কেপাচিটাৰ আছে তাক সংযোগ কৰোঁ চাপ'জ এইটো বিন্দু এ বুলি ক'লোঁ আৰু এইটো বিন্দু বি বুলি ক'লোঁ এই এ আৰু বি মাজত এইটো এটা এ বিন্দু এইটো এ মানে এইটো বি এইটোৱে ইয়াৰ মাজত এ আৰু বিৰ মাজত এটা কেপাচিটাৰ আছে অ'কে হয়নে তাৰপিছত এ আৰু বি এইটোৰ মাজত ইয়াতে এটা কেপাচিটাৰ আছে অ'কে এ আৰু বি ইয়াৰ মাজত এইটো আছে তাৰমানে গোটেইকেইটা যেতিয়া আমি কানেক্ট কৰি দিম বিটুইন এ এণ্ড বি তেতিয়াহ'লে সজ্জাটো কেনেকুৱা হয় সমান্তৰাল সজ্জা একেবাৰে কেপাচিটেঞ্চ কিমান হ'ব চি প্লাছ চি প্লাছ চি ডেট ইজ ইকুৱেল টু ট্ৰাইচ এনেকুৱা হ'ব ঠিক আছে আচ্ছা ইয়াতে মই আৰু এটা কাম কৰিব পাৰোঁ ইয়াতে মই এইটোক শ্বৰ্ট চাৰ্কিট বুলি কয় আৰু এটা কানেক্ট কৰি দিলোঁ এনেকৈ আৰু এটা কানেক্ট কৰি দিলোঁ এনেকৈ ঠিক আছে ইয়াতে মই আৰু এটা কানেক্ট কৰি দিলোঁ এনেকৈ এতিয়া ইহঁতৰ মই মান দিওঁ ভেলু দিওঁ পিকো ফেৰাট এইটো ফ'ৰ পিকো ফেৰাট এইটো ফ'ৰ পিকো ফেৰাট এইটো ফ'ৰ পিকো ফেৰাট এনেকৈ যদি হয় ঠিক আছে তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে এইটো বিন্দুত যদি ভল্টেজ হ'ব সেইটো গৈ এইটো ইয়াক মই নাম দিছোঁ ডি ইয়াক মই নাম দিছোঁ চি এইটো জাংচন য'ত য'ত সংযোগ হৈছে আৰু ইয়াক মই ডি বুলি কৈছোঁ এতিয়া মই এনেকৈ কৰিছোঁ এইটো এ বিন্দু এইটো বি বিন্দু ওপৰত এটা চি বিন্দু দিছোঁ তলত ডি বিন্দু দিছোঁ এতিয়া এ আৰু বিৰ মাজত সংযুক্ত হোৱা এ আৰু বিৰ মাজত সংযুক্ত হোৱা কেপাচিটাৰ ৰাইট অত ডাইৰেক্টলি আমি নাপাওঁ তো এ আৰু চিৰ মাজত আছে এ আৰু চিৰ মাজত এটা আছে চি আৰু ডিৰ মাজত আছে চি আৰু ডিৰ মাজত এটা আছে ডি আৰু বিৰ মাজত আছে ডি আৰু বিৰ মাজত আছে ডি আৰু বিৰ মাজত থাকিল এতিয়া এ আৰু ডিৰ মাজত আৰু এটা আছে চোৱা এ আৰু ডিৰ মাজত এইটো এটি যে এ আৰু ডিৰ মাজতো আছে এই এ আৰু ডিৰ মাজত থকাটো ফ'ৰ এ আৰু চিৰ মাজত থকাটো ফ'ৰ তাৰপিছত ডি আৰু বিৰ মাজত থকাটো ফ'ৰ চি আৰু ডিৰ মাজত থকাটো টেন আৰু এটা আছে চি আৰু বিৰ মাজত ফ'ৰ এইটো ঠিক আছে
তো এনেকুৱা চাৰ্কিট এটা আমি পালোঁ ইয়াৰে। এই যিটো চাৰ্কিট আছে, এই চাৰ্কিটটোত আমি এইটো এটা হুইষ্টন ব্ৰিজৰ চাৰ্কিট বুলি কয়। তো ইয়াৰ মাজত যেতিয়া প্ৰবাহ যাব লাগে, কাৰেণ্ট যেতিয়া যাব লাগে, তেতিয়া দেখা হয় যে ইহঁতৰ যদি ৰেচিঅ', এই দুটাৰ যদি ৰেচিঅ', ৰেচিঅ' বিটুইন দিছ টু মাষ্ট বি ইকুৱেল টু, যদি ৰেচিঅ' বিটুইন দিছ টু হয় তেতিয়াহ'লে ইয়াৰ মাজতে প্ৰবাহ নাযায়। অ'কে, এইটো এটা হুইষ্টন ব্ৰিজৰ চাৰ্কিট আমি পাম, কাৰেণ্ট ইলেক্ট্ৰিচিটি পাম। হুইষ্টন ব্ৰিজ মানে কি? হুইষ্টন ব্ৰিজ হ'ল এনেকুৱা, ইফালে এটা ৰেজিষ্টেঞ্চ থাকিব, ইফালে এটা ৰেজিষ্টেঞ্চ থাকিব। এই ৰেজিষ্টেঞ্চৰ যদি অনুপাত, ইয়াতে আন দুটা ৰেজিষ্টেঞ্চ থাকিব, এই ৰেজিষ্টেঞ্চৰ অনুপাতৰ যদি সমান হয়, তেতিয়াহ'লে এই বিন্দুটোত আৰু এই বিন্দুটোত বিভৱ সমান হয়, ইয়াৰ মাজতে প্ৰবাহ নাযায়। এতিয়া সেইখিনিয়ে মনত ৰাখা। তো ই ৰেচিঅ' লোৱা ফ'ৰ বাই ফ'ৰ কিমান হ'ব? ওৱান। ৰেচিঅ' লোৱা ফ'ৰ বাই ফ'ৰ কিমান হ'ব? ওৱান। তাৰমানে ইয়াৰ মাজেৰে প্ৰবাহ নাযাব। এতিয়া কিয় নাযায় আমি হুইষ্টন ব্ৰিজত পঢ়িম? তো যদি নাযায় তেতিয়াহ'লে এইটো থকা মিনিংলেছ। তেতিয়াহ'লে থাকিল কি? এই দুটা ছিৰিজত থাকিল, এই দুটা ছিৰিজত থাকিব, হয় নহয়? তো কি হ'ব? এই দুটা ছিৰিজত থাকিল, এই দুটা ছিৰিজত থাকিল, থাকি পেলাই এই দুটা পাৰিলে নহয়। তো ফ'ৰ আৰু ফ'ৰ ছিৰিজত আছে, ছিৰিজত থাকিলে কেনেকুৱা হয়? ওৱান বাই চি ইকুৱেল টু ওৱান বাই ফ'ৰ প্লাছ ওৱান বাই ফ'ৰ, তাৰমানে ফ'ৰ বাই টু, তাৰমানে চি ইকুৱেল টু টু। ইহঁতৰ ইকুৱেলেণ্ট কিমান হ'ল? টু। ইয়াৰ ইকুৱেলেণ্ট কিমান হ'ল? টু। চ' এইটো হ'ল টু এন টু, দুয়োটাৰে সমান্তৰাল সজ্জাত আছে। সমান্তৰাল সজ্জাত থাকিলে কেইবাচন কি হয়? প্লাছ কৰি দিয়া, ইকুৱেলেণ্ট ৰেজিষ্টেঞ্চ কিমান হ'ব? ফ'ৰ পিকো ফেৰাড, দিছ ইজ দ্য এনচাৰ। এটা 600 পিকো ফেৰাড ধাৰকক 200 ভল্টৰ দ্বাৰা আহিত কৰা হৈছে। ইয়াৰ পিছত ধাৰকটোক আন এটা 600 পিকো ফেৰাড যুক্ত আহিত নোহোৱা ধাৰকৰ লগত সংযুক্ত কৰোৱা হয়। এই অৱস্থাত কিমান পৰিমাণৰ শক্তি ক্ষয় হ'ব, সেইটো হ'ল প্ৰশ্ন। ইয়াৰ অৰ্থটো কেনেকুৱা? এটা ধাৰক আছে, ধৰা ইয়াক এটা ছাপ্লাইৰ লগত কানেক্ট কৰা হৈছে, আৰু ছাপ্লাই যিটো ভল্টেজ সেইটো হ'ল 200 ভল্ট। ইয়াৰ যিটো কেপাচিটেঞ্চ চি ওৱান বুলি মই কৈছোঁ, ইয়াৰ মান দিয়া আছে 600 পিকোফেৰাড। প্ৰথমতে এই যিটো কেপাচিটৰ আছে তাক পুৰা চাৰ্জ কৰি লোৱা হৈছে, চাৰ্জ কৰি যিমান পৰিমাণ আধান আছে ইয়াক দিয়া হৈছে, ঠিক আছে? তো ইয়াৰ আধান, ইয়াতে আধানৰ পৰিমাণ কিমান হ'ব উলিয়াব পাৰিবা, কাৰণ যিহেতু কেপাচিটেঞ্চৰ মান দিয়া আছে, ধাৰকত্বৰ মান দিয়া আছে, ইয়াৰ একৰছত ভল্টেজ কিমান ইমানেই হৈছে, তো কিৰ পৰিমাণ উলিয়াব পাৰিবা, কিৰ পৰিমাণ উলিয়াব পৰা যাব। ইয়াৰ পিছত ই চাৰ্জ যেতিয়া হ'ব, সম্পূৰ্ণভাৱে যেতিয়া আহিত হ'ব, আহিত হোৱাৰ পিছত এইটোক ডিছকানেক্ট কৰা হ'ব। ডিছকানেক্ট কৰি আন এটা ধাৰকৰ লগত, আন এটা ধাৰকৰ লগত, আন এটা ধাৰক, ইয়াক মই চি টু বুলি ক'লোঁ, ইয়াৰো মান 600 পিকোফেৰাড। কিন্তু ই কিন্তু আহিত নহয়, এই যিটো ধাৰকৰ লগত সংযুক্ত কৰিছোঁ এই চি টু, এইটো কিন্তু আহিত নহয়, ঠিক আছে? আনচাৰ্জড, ইয়াৰ লগত যদি সংযোগ কৰোঁ তেতিয়াহ'লে কিমান পৰিমাণৰ শক্তি ক্ষয় হয় সেইটো উলিয়াব লাগে। তো প্ৰথম অৱস্থাত যেতিয়া বেটাৰীৰ লগত কানেক্ট কৰিছিলোঁ তেতিয়া আমি কি উলিয়াব পাৰোঁ? তেতিয়া কিমান পৰিমাণৰ শক্তি ই কেপাচিটৰ বা ধাৰকৰ মাজত নিহিত হৈ থাকে সেইটো আমি উলিয়াব পাৰোঁ। তো এনচাৰটো প্ৰথম অৱস্থাত ইনিচিয়েলি চি ওৱান দিয়া আছে 600 পিকোফেৰাড, অ'কে? ঠিক আছে, ইয়াৰ একৰছত ভল্টেজ কিমান দিয়া আছে? 200 ভল্ট, ঠিক আছে? এতিয়া এনাৰ্জি কিমান হ'ব? এনাৰ্জি ইনিচিয়েল হাফ চি ওৱান ভি স্কুৱেৰ, অ'কে? হাফ চিৰ ভেলু 600 × 10⁻¹২ ভল্টেজৰ মান ইমান, এইটো হ'ল যেতিয়া এই ধাৰকটো অকল ইয়াৰ লগত সংযোগ হৈ আছিলে, তেতিয়া এইটো আমি ইয়াৰ লগত সংযোগ কৰা নাছিলে, অকল ইয়াৰ লগত এই ভল্টেজটো সংযোগ হৈ আছিলে, সেই অৱস্থাত এই কেপাচিটৰৰ ভিতৰত কিমান পৰিমাণৰ শক্তি নিহিত হৈ আছিলে? সিমান পৰিমাণৰ শক্তি নিহিত হৈ আছিলে কিন্তু 10⁻⁶ জুল। এতিয়া ইয়াৰ লগত সংযুক্ত কৰিছোঁ মই, এইটো ডিছকানেক্ট কৰিলোঁ ইয়াৰ লগত, এই যিটো ছাপ্লাই, ইয়াৰ লগত আনচাৰ্জ এটা বডি কানেক্ট কৰিছোঁ,
কানেক্ট কৰাৰ লগে লগে আধানবোৰ চি ওৱানৰ পৰা চি টুলৈকে যাব, চি ওৱানৰ পৰা চি টুলৈ গৈ চি টু কি কৰিব, আহিত কৰিব। এতিয়া এই দুয়োটাৰ মাজত কিমান পৰিমাণৰ আধান থাকিব, কিমান পৰিমাণৰ আধান থাকিব? তো এতিয়া ইহঁতৰ কমন যিটো ভল্টেজ, কমন যিটো পটেঞ্চিয়েল, সেইটো আমি ওলাব পাৰিলে ভাল হ'ব। আৰু ইয়াতে কিমান পৰিমাণৰ এনাৰ্জি নিহিত হৈ থাকিব সেইটো আমি উলিয়াব পাৰিলে ভাল হ'ব। চ' দ্য কমন পটেঞ্চিয়েল এনাৰ্জি ষ্টোৰ আফটাৰ শ্বেয়াৰিং দ্য চাৰ্জ বিটুইন দ্য টু কেপাচিটৰ। তেতিয়াহ'লে এতিয়া নেক্সট যিটো চিটুৱেশ্যন হ'ব, আহিত ধাৰক আছে তাক যেতিয়া আমি আহিত নোহোৱা ধাৰক এটাৰ লগত এনেকৈ সংযোগ কৰিম, তেতিয়া কি হ'ব, ইয়াৰ পৰা এই ধাৰকটোৰ পৰা ইয়ালৈকে আধানসমূহ প্ৰবাহিত হ'ব, যাৰ ফলত লাহে লাহে ইয় কি হ'ব, আহিত হ'ব ধৰিব। চ' প্ৰথম অৱস্থাত এই যিটো ধাৰক আছে ইয়াৰ দুই মূৰত পটেঞ্চিয়েল বা বিভৱ 200 ভল্ট আছিলে প্ৰথম অৱস্থাত, ইনিচিয়েল ষ্টেটত, ঠিক আছে। কিছু সময় পিছত আফটাৰ সাম ইণ্টাৰভেল অফ টাইম ইয়াতো যেতিয়া আধান আহি যাব, তেতিয়া কি হ'ব, তেতিয়া কিন্তু বিভৱ দুয়োটাৰে সমান হৈ যাব, কমন বিভৱ এটা পোৱা যাব। তো ইনিচিয়েল ষ্টেজত কি থাকি আছিলে, ইয়াতে বিভৱ আছিলে, ইয়াতে বিভৱ নাছিলে। তো এতিয়া এই যে দুয়োটা আমি যেতিয়া কানেক্ট কৰিলোঁ, এই দুয়োটাৰে এই গোটেইটো ছিষ্টেমৰ এটা কি থাকিব, ইকুইভেলেণ্ট কেপাচিটাৰ বা সমতুল্য ধাৰক থাকিব। আমি জানো যে সমতুল্য ধাৰক এইটোৰে কেনেকুৱা, সমান্তৰাল সজ্জাত আছে। তো চি ইজ ইকুৱেল টু চি ওৱান প্লাছ চি টু, এই চি টু হ'ব কি, সমতুল্য ধাৰক কাৰ, চি ওৱান আৰু চি টুৰ, হয় নহয়? এতিয়া বিভৱ যিটো বিভৱ হ'ব ইহঁত দুটাৰ কাৰণে, সেই বিভৱটো কমন বিভৱ হ'ব, কমন ভল্টেজ হ'ব। তাৰ যিটো ফৰ্মুলা, চি ওৱান ভি ওৱান প্লাছ চি টু ভি টু ডিভাইড বাই চি ওৱান প্লাছ চি টু, ইয়াতে চি ওৱান এইটো কেপাচিটৰ কেপাচিটেঞ্চ এই ধাৰকৰ ধাৰকত্ব কিমান, 600 পিকো ফেৰাড, 1 পিকো ফেৰাড 10^-12 ফেৰাড, -12 ফেৰাড। চি ওৱানৰ দুই মূৰত বিভৱ ইমান আছিলে প্ৰাৰম্ভিক অৱস্থা, মানে যেতিয়া ইয়াক মই কানেক্ট কৰিছোঁ ইয়াৰ লগত, তেতিয়া ইয়াৰ দুই মূৰত বিভৱ ইমান আছিলে, ইয়াৰ দুই মূৰত বিভৱ শূন্য আছিলে। যদি শূন্য থাকে তো ইয়াৰ বিভৱ, ইয়াৰ দুই মূৰত বিভৱ কিমান, পটেঞ্চিয়েল 200। এই যে চি ওৱান, চি ওৱানৰ মান লিখিছোঁ, ভি ওৱান ইয়াৰ দুই মূৰত বিভৱ 200 লিখিছোঁ, প্লাছ ইয়াৰ দুই মূৰত পটেঞ্চিয়েল 0 আছিলে আৰম্ভণি অৱস্থাত, তো মই শূন্য লিখিছোঁ, লিখি ডিভাইডেড বাই এই দুয়োটাৰে কেপাচিটেঞ্চ অৰ্থাৎ ধাৰকত্ব প্লাছ কৰি দিয়ে, 600 600 কিমান হ'ব, 1200 পিকো ফেৰাড 10^-12 ফেৰাড লিখিব লাগিব। লিখিলে আমি কি পাম, আমি এনচাৰটো পাম 100 ভল্ট, ঠিক আছে। চ' 1 পিকো ফেৰাড 1 পিকো 10^-12 ফেৰাড 1 পিকো ফেৰাড সমান 10^-12 ফেৰাড লিখিম, জানিব লাগে। তো মই কমন ভল্টেজ কিমান পালোঁ, এই সংযোগ অৱস্থাত ভল্টেজ পালোঁ ইমান। তেতিয়াহ'লে এনাৰ্জি কিমান হ'ব, চ' ফাইনেল এনাৰ্জি হাফ সমতুল্য ধাৰকৰ মান চি, কমন ভল্টেজৰ মান ভি স্কুৱেৰ। চ' হাফ চিৰ মান কিমান পাইছিলা, চি ওৱান প্লাছ চি টু, এই দুটা যোগ কৰি দিয়া কিমান হ'ব, 1200 হ'ব। চ' 1200 ইনটু 10^-12, এইটো হ'ল চিৰ মান, ভি ভিৰ মান কিমান, 100 পাইছা, ইনটু 100 স্কুৱেৰ। চ' 6 × 10^-6 জুল, ইনিচিয়েলটো ইমান আছে, 12 × 10^-6 আছিলে। চ' এইটো হ'ল ইনিচিয়েল প্ৰাৰম্ভিক অৱস্থাত শক্তি এনাৰ্জি ইমান, আৰু এইটো ফাইনেল অৱস্থাত শক্তি। এতিয়া ইহঁত দুটাক যদি মই ডিফাৰেঞ্চ কৰোঁ, তেতিয়াহ'লে মই কিমান পাওঁ, শক্তিৰ লছটো পাওঁ, লষ্ট ইন এনাৰ্জি। চ' লষ্ট অফ এনাৰ্জি, শক্তিৰ অৱক্ষয় বা ক্ষয়। ইনিচিয়েল অৱস্থাত শক্তি বেছি আছিলে, এটা কেপাচিটিৰ আছিলে, ফাইনেল অৱস্থাত এনাৰ্জি কমি গ'ল। তেতিয়াহ'লে আমি কি, -6 × 10^-6 জুল, ইমান পৰিমাণৰ শক্তি কি হৈছে, লছ হৈছে, অৱক্ষয় হৈছে, ঠিক আছে।